এই দুটা মাজত হয়ে আছে বুঝি পা নাই সেটা মানে কি ইমান মরম লাগিছে আজি তো নমস্কার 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 স্বাগতম আজি অন্য এটা ভিডিওলৈ আজি আহিলো কোত কিয় আহিলো কি কারণে আহিলো কার লগত আহিলো সকলোবোৰ দেখুৱাম দেন মোৰ বেক সাইডে দেখিবলে পাইছে বা ওচৰে পাজৰে এবোৰ দেখিবলে পাইছে তো বলকচোন ভিডিওটোলৈ আগুৱাই যাওঁ কত আহিছো কি কৈছো সকলোবোৰ গম পাই থাকিম ভিডিঅ'টোলৈ আগুৱাই গৈ থকাৰ আগতে তাৰ আগতে কৈ থৈ দিওঁ নতুনকৈ কোনোবা আহিছে নিশ্চয় ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বা ভাল জেগা এটা ধুনীয়া সুন্দৰ জেগা এটাত আহিছো চাব সকলোবোৰ বলক তেন্তে ভিডিঅ'টোলৈ আগুৱাই যাওঁ তো বাইদেউ আহি বহি আছে এফালে বহি আছে এফালে বহি আছে এফালে আহিলে সকলোৱে দেখাই আছো আইটো ওলাই হ'ল এইটো ওলাবলৈ বাকী আছে এফালে ওলাই আছে কি কৈছে ক'ল যায় হা এফালে এনেকে ওলাই দুটো এফালে বহি আছে এফালে মা ওলাই হৈ গ'ল তো সকলো ওলাই হৈ গ'ল আৰু বৰ্তমান এতিয়া গাড়ীলৈ ৰৈ আছো তো যাম আৰু আজি ঘৰৰ সকলো পৰিয়ালে মিলি মেলি দেন বস্তুবোৰ লাহে লাহে এনেকৈ কৰি উলিয়াই লোৱা যোগাৰ কৰি লোৱা হৈছে আগফালে বৰ্তমান পানী বটললৈ পাইছেহি বাৰু সিহঁতি এফালে আছে এনেকৈ যোনে যেনি পাইছে তেনি ওলাই ৰৈ আছে আৰু 5 মিনিটমান পিছত গাড়ী আহি পাবহি তাৰপিছত উঠিম আৰু বস্তুবোৰ চব যোগাৰ কৰি লওঁ বাকীবোৰ আনি লওঁ তো ফাইনেলি সকলো ওলাই মেলি হৈ গ'ল চাব পাৰে চব এনেকৈ আছে বস্তু চব যা যোগাৰ কৰি লৈ ল'লোঁ খৰি চৰি চব মা চাহ সকলোবোৰ মানে ওলাই মেলি আহিলে এতিয়া ৱেইট কৰি আছোঁ গাড়ীখনৰ কাৰণে গাড়ীও আহি পালেহি বাৰু দুজনে আনিবলৈ গৈছে তো গাড়ীখন আহি লওক ফাইনেলি গাড়ী আহি পাই গ'লি এইখন এইটো এইফালে ড্ৰাইভাৰ তাৰ এইফালে পাৰ্চন আহি গ'ল হেলমেট চেলমেট লগাই এই বেদি তই হিৰণ্য দেই সৰুতে লগতে পঢ়া একেখন চাইকেলতে দুইটা যোৱা হয় সেইকাৰণে একে মাতিছোঁ মানে অ'কে নিজৰ জেগা গৈ চাই লোৱা ব'লা তই ইয়াৰ পৰা বৰ্তমান ওলাওঁ গাড়ীৰ ভিতৰত বহাই দিওঁ আৰু মই এইটো খোজকৈ অকণমান আগুৱাই দিওঁ তাৰ পৰা ওলাওঁ ঠিক আছে গাড়ীত উঠি দিলোঁ আৰু এনেকৈ উঠি গৈছে উঠি দিছোঁ অঁ বহিছে ফাইনেলি আহি লোকেশ্যন পাই গ'লৈ চাব পাৰে এইটো হ'ল লোকেশ্যন লিখা আছে তো এইখন হ'ল ব্ৰিজ কি সুন্দৰ জেগা চাব পাৰে আৰু তো এইফালে পূৰা ওখকৈ পাহাৰ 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 তো বস্তু চস্তুবোৰ লাহে ধীৰে নমাই লওঁ
তার পিছত ভালকে আপোনালোকক ভিউ দেখাম বাৰু ঠিক আছে তো সকলোপুৰে নামি মস্তি সস্তু জুগা কৰিলো হয় না তো বৰ্তমান জায়গা এটো লুৱা হল এফালে চাব পাৰে কি সুন্দৰ পৰিবেশ হল জুম কৰি দেখাইছো বাৰু ওচৰে পাছে পিকনিক খাই আছে মানুহে তো এফালে চাব পাৰে ইমান সুন্দৰ পাহাৰ মানে খবলা খবল ইয়াতে ৰাস্তাও আছে আপোনাৰ এনেকৈ ৰাস্তাও গৈছে মানে এনেকৈ আপোনাৰ এয়াদি এইফালেদি এনেকৈ ৰাস্তাও গৈছে দেখিবলৈ পাইছে এনেকৈ ৰাস্তাও গৈছে তো ওচৰত ধুনীয়াকৈ নদী বৈ আছে প্লেচটোতো এইটোৱে লোৱা হ'ল কাৰণ সৰু ল'ৰা আছে বাচ্চা আছে আৰু বহা চহা অলপ চিষ্টেমবোৰো আছে তো ভাল লাগিলে সেইবাবে দুটকা লৈছে বাৰু 2-4 টকা কিন্তু জেগাটো এইটোৱে লৈ ল'লোঁ আৰু তো ইয়াত বৰ্তমান যা যোগাব চলাই লওঁ এইফালে আমাৰ প্ৰভু আহি পাই জুইটো লগাবলৈ লৈছে জুইটো জ্বলাই দিয়া গাটো ধুই আহিলা ঠিক আছে এফালে মায়েও জুইটো মায়ে আপোনাৰ বতা দি আছে যিহেতু ডাঙৰ দাদাই ঢাকি দিছে মায়ে এফালে নিয়মটো কৰি দিছে আৰু আমি মানে ক'ৰবাত য'তে হ'লেও জুইৰ লগত মানে চাকি আৰু হেৰি এইবোৰ সকলোবোৰ কৰি লওঁ আৰু তো এইবোৰ বৰ্তমান কাম চামবোৰ ছেটেল কৰি লওঁ কৰাৰ পিছত লাগে আৰু আগুৱাই গৈ থাকিম আৰু ভিডিঅ'টো কেৰাহীত পিঁয়াজ পৰি গ'ল এইখিনি মাংস বনাবলৈ এফালে পিঁয়াজ কটাত ব্যস্ত সেইফালে এটি খোৱাতে ব্যস্ত এফালে আলু কটাত ব্যস্ত এফালে চাউল তাৰপিছত মই এই গাহৰি জানেই আৰু য'তে গ'লো গাহৰিটো লাগিবই গাহৰি ষ্টিকটো শিঙি লওঁ গৰমো উঠিছে ভাগৰো লাগিছে তো কাম চাম কৰি আৰু কেইটামান ব্যক্তি দেখাম কেতিয়া কাম বন নকৰি মানে তেতিয়া মনে মনে টুক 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 টুককৈ মানে আহি এইকেইটা এইয়াত আহি সিহঁতি গা ধুবলৈ আহিলে বাকীকেইটা কাম কৰিব ভাগৰে যায় সিহঁতি পুৰা ফূৰ্তি এনজয় আমি নকৰিম নেকি আমি নকৰিম নেকি আমাৰ কি হেৰি নাই হৃদয় নাই আমাৰ কি কি নাই শুনিব আমাৰ কি নাই তই সিহঁতি গা ধুইছে ধুই তাক আমনি কৰিতো লাভ নাই কাম কৰিবলৈ তো নেযাব ডাইৰেক্ট খাবলৈ যাম কৈছে তই সিহঁতি এনেকে গা ধুই থাকক আৰু মই যাওঁ আপুনি সিহঁতৰ ওচৰলৈ কি কি কৰিছে চাওঁগৈ ছোৱালী এজনী দেখিছে এই ছোৱালীজনী তাই অকলে অকলে দূৰত গৈ কেমেৰা মোবাইলটো লৈ মোবাইল ষ্টিকডাল লৈ অকলে অকলে গৈ ফুৰিছে তাই পাটনা পোৱা নাই হয় নাই পাটনা নাই পোৱা অকলে অকলে লৈ গৈ ফুৰিছে এফালে মায়ে বৈ চালাদ কাটি আছে তো ইহঁতি ইয়াত বহি পুৰা কমলা খাই আছে লোকেশ্যনটো কেনেকুৱা পাইছে বাইদেউ ভাল ন নে দেখাত ভাল লাগিছে অলপ ঘূৰিবলৈ পকিবলৈ পালে আৰু ভাল লাগিব ন কেনেকুৱা লাগিছে বাবু জেগাটো ভাল অ বেটা কেনেকুৱা জেগাটো কেনেকুৱা কেনেকুৱা জেগাটো জেগাটো কৈছে মানে ভাল জীৱনত তাত তো এইফালে ক'ত আছে এইটো এইফালে ষ্টিক পুৰি থকা হৈছে তো এইফালে ছাগলী মাংস পিনি আৰু সেই ইয়াতো দূৰত অলপ জুম কৰি দেখাই দিছোঁ ভাতৰ লগতো ষ্টিক পুৰি থৈ দি পুৰি আছে তো এই কামখিনি হৈ লওক কৰি লওক অলপ লাগ ভাগি দিওঁ নহ'লে বেয়া হৈ যাবতো তো কামখিনি কৰি লওক তো কৰোঁতে কৰোঁতে দেখিবলৈ পাইছে ভাত অলমষ্ট সিজিবলৈ হৈ গ'ল এফালে বৰে পানী চানী কাঢ়ি দিছে এফালে অলপ মানে বতাহৰ প্ৰব্লেম যিহেতু দেখিছে এফালে নদী এফালে শিলগুটি এফালে পাহাৰ বতাহৰ প্ৰব্লেমৰ কাৰণে অলপ দিগদাৰ হৈছে তাৰ বাবে এইফালে দত্ত এফালে দেউতাই পূৰা অলপ হাৱাটো কমিবলৈ কাৰণে লাগি দিছে আৰু তো এনেকৈ সকলোবোৰে কামবোৰ কৰি আছে মানে তো আৰু এটা দেখাইছে চাওক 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 একদম পটাপট পাপাই এফালে বনাই আছে জলকীয়া দুটামান দি হেৰি দি টেঙা অলপ চেপি দি খাব আৰু একদম মানে মজা লাগিব এটা টেষ্টি কৰি দিওঁ দুটামান লৈ লৈছোঁ মজা মানে কেঁচা নহয় একচুৱেলি গ'ল গৈ নহয় মজা লাগিছে টেঙা অলপ চেপি দিয়ক মজা লাগিব মানে খাই নাখাওঁ এতিয়া তো ফাইনেলি সকলোবোৰ কৰি মেলি হ'লগৈ চাব পাৰে চাব পাৰে ইয়াত এনেকৈ ভাতটোৱে সুন্দৰকৈ বাঢ়ি দিছে সকলোলৈ এফালে মায়ে বাঢ়ি আছে এফালে মায়ে লাগি আছে এফালে পোৱালিটো চিঞৰি আছে এফালে বাইদেউ বহি আছে এফালে পাপাইটো এনেকৈ বহি আছে তো বৰ্তমান খানাটো খাই লওঁ যিহেতু সকলোবোৰ কৰি মেলি হ'লে দদৌ ইয়াত বহি আছে দদৌ সেইটো কৈছোঁ দদৌ ভাতটো খাই ল'ব আৰু ন
তো ইয়াতে সকলোবোৰ এনেকে ভাত খাই আছে, অলপ দেৰিকে খাম। এইফালে এইকেইটা ফটো মাৰি আছে, তো ইহঁতৰ লগত মই ফটো দুই চাৰি কপি মাৰি লওঁ, মৰাৰ পিছতে খানাটো খাম আৰু। তো এতিয়া বৰ্তমান ফটো মাৰত ব্যস্ত, সকলোবোৰ এনেকে ফটো মাৰত ব্যস্ত হৈ আছে, এফালে মাৰি আছে, এফালে ওলামা আকৌ এবাৰ কৈ দিয়া। তো অলপ ফটো চটো মাৰি আছো আৰু, ফটো মই মাজতে দেখাই দিছো আকৌ ভিডিঅ'টো, মানে লোকেশ্যনটো এইটো লৈছো। এফালে দেখিবলৈ পাইছে কি সুন্দৰকে এনেকে পাহাৰ, পানী পাহাৰ পানী, একদম পানীৰ ভিতৰত পাহাৰ পাহাৰ, কিমান ওখ। এফালে এইফালে আপোনাৰ আছে শিলগুটি। তো লোকেশ্যনকেইটা লৈ ফটো অলপ মাৰি লৈছো। সকলোৱে খাই বৈ এটালে, বৰ্তমান এতিয়া আমি এইয়া মোৰ ছাগলী গাহৰি বা খাই এটালো বুলি ক'ব লাগিব। এফালে হেৰি পায় ইয়াত গাহৰি আছে, পালো পালো মা টেঙা ছাগলী, এইও খাই আছে, এফালে ভাইটি খাই আছে, লামা খাই আছে, এনেকে সকলো আমি এণ্ডিং গোটা আমি খানাটো খাই লওঁ। খাই পেলাই লাহে ধীৰে ইয়াৰ পৰা ওলাই দিওঁ, বৰ্তমান ভাতটো খাই লওঁ দেই। সকলোৱে খাই বৈ হ'লগৈ, চাব পাৰে। এফালে চব যতন মানে পেকিং কৰা হৈ গ'ল আৰু, এফালে কৰি আছে। এফালে লাষ্ট পোৱা জুই, যিহেতু লেতেৰা কৰি থৈ যোৱাটো বেয়া, সেইকাৰণে বটলেই আনিছিলোঁ বা প্লেট চ্লেটবোৰ সকলোবোৰ ইয়াতে জ্বলাই আছে আৰু অকণি বৌহেঁতে, আৰু বাকীবোৰ দেখাই দিছোঁ একেলগতে। বেটিও আৰু বস্তুবোৰ যোগাৰ কৰাত লাগি আছে, মানে ভৰোৱাত লাগি আছে আৰু, ক'ৰবাত কিবা থাকি গৈছে নেকি বা অন্য কিবা। এফালে সিও নিজৰ জেগাটো পিন্ধা লাগিছে, এফালে ফটো চটো মাৰি আৰু চবে হেৰি কৰি আছে, ফটো চটো মাৰিছে আৰু। এফালে বেটৰ মানে খেলি আছে, একদম সামৰণি ইয়াৰ পৰা চবে সকলোৱে যিহেতু খাই বৈ ওলাই দিলোঁ এই দুটা মাজত হৈ আছে, বুজিব পৰা নাই ইটোৱে সিটোক, মানে কি ইমান মৰম জাগিছে আজি, পুৰা মৰম জাগিছে। এইকেইটা মানুহ এইকেইটা ভাৱে চাই লওক, এইকেইটা মানুহ এইকেইটা মানুহ বিৰাট মৰম জাগিছে মানে। চবে আছে, কমলা আছে আৰু ইমান ধুনীয়া জেগা, মোৰ নাতিটোক লৈ মেলি ইমান ধুনীয়াকে গৈ আছো, নাতিটো কান্দিছে, মেক মোক মেক কৰিছে, এনেকে গৈ আছো আৰু। ফাইনেলি সকলোবোৰ ওলালো, উঠিলো গাড়ী চাব পাৰে, অহা ভাগে আকৌ উভতি গৈছো ন দাদু, অহা ভাগে উভতি গৈছো, আকৌ সকলোবোৰ উঠিলো। এতিয়া চাওঁ ক'ত পাৰো, ক'ত ৰখো, কি কৰো, প্ৰথম অৰুণাচলৰ পৰা বাহিৰত ওলাই লওঁ, তাৰপিছত যি হ'ব দেখা যাব, বৰ্তমান অৰুণাচলৰ পৰা বাহিৰলৈ ওলাই লওঁ, ঠিক আছে। তো আহি আহি বৰ্তমান মাকুম পালোহি, ইয়াতে হোটেল এখন বিচাৰিছো, চাহটোপা খাওঁ বুলি ক'ত আছে, এইখন এইখন হোটেল আছে, তো যাওঁ ইয়াতে চাহটোপা খাই লওঁ, সকলোৱে মিলি মিলি চাহটোপা খাই আৰু আকৌ লাহেকে ওলাই দিম আৰু, এবাৰ ডাইৰেক্ট ঘৰত গৈ পাই লওঁগৈ আৰু। তো ফাইনেলি ঘৰ আহি পালোহি, মানে পদূলি ইয়াতে আৰু, ইয়াত গাড়ী অলপ সোমাবলৈ দিগদাৰ হয় আৰু, চবটো ডাঙৰ কথা হ'ল মানে বাহিৰ মাজত কিছুমান বস্তু দেখাব নোৱাৰিলোঁ, যিহেতু মোৰ মোবাইলটো একচুৱেলি ছুইচ অফ হৈ থাকিলে, ভিডিঅ' বনাওঁতে ফটো মাৰোঁতে মাৰোঁতে, তো মোৰ ৱাইফৰে মোবাইলটো লৈ লৈছোঁ, তো ইয়াতে ঘূৰিছোঁ আৰু ভিডিঅ'টো, আৰু এটা নামি যা, তো এনেকৈ সকলোবোৰ নামিব লৈছে আৰু, ফাইনেলি ধুনীয়াকৈ নামি পালোহি আৰু। কঁকাল বিষ চকাল বিষ চব হৈ গ'ল দেই, তো সিহঁতক বিদায়টো দি দিওঁ, পইচা চইচা দি এবাৰ ঘৰলৈ গ'ল। এইখিনি দেখিবলৈ পাইছে কেছটো, আমাৰ ৰিজাৰ্ভ দিয়েটো লৈ গৈছিলোঁ, ভাড়াটো দি লওঁ, তাৰপিছত আৰু বিদায়টো দি দিওঁ। তো চবে এনেকৈ আহি আছে আৰু, এনেকৈ বস্তু বয় বস্তুবোৰলৈ আহি পাই গ'লোহি, ঘৰ দেখিবলৈ পাইছে, আৰু হেলমেট চেলমেট লগালে মুঠতে তাত গৈ দামবুকত গৈ শিল উঠাই অনা হৈছে, মানে পুৰা শিল উঠাই অনা হৈছে। তো এফালে এনেকৈ আহি আৰু বস্তুবোৰ এনেকৈ চব আৰু এনেকৈ বস্তুবোৰ থোৱা ফলত এনেকৈ অলপ জুই ফুৰা হৈছে, চবে জুইটো ফুৰাই মেলি হোৱাৰ পাছত সকলোৱে লাহে ধীৰে ঘূৰা ঘূৰিকে যাব আৰু। তো যিমানখিনি সম্ভৱ যিমানখিনি পাৰি আজি এই ভিডিঅ'টোত দেখালোঁ দামবুকৰ
লোকেশন টু বলি কব লাগিব। তো চাই যদি ভাল পালে নিশ্চয় জানাব, লাইক কমেন্ট শেয়ার টু কৰি দিব প্লিজ। আৰু আজি ভিডিওটো ইমানতে সামৰণি মাৰো, যিহেতু ইমান দূৰ গলো, চাৰি ঘণ্টা যাওঁতে আঠ ঘণ্টা গাড়ীতে গৈছে আৰু তাত পোৰা মেলা হৈ গৈছে, ভাগৰ লাগিছে। তো সেইবাবে মানে আজি ভিডিঅ'টো ইমানতে সামৰণি দিওঁ। আৰু তুমি কি কৈছিলা? তো চেনেলটো ছাবস্ক্রাইব কৰিব, ছাবস্ক্রাইব কৰিব দে। অ'কে, আজিলৈ বাই বাই। What is my guys? Know that they fly, know that they ride or die. I don't wanna move like that.